Hi everyone, welcome to the video. And today's video, I'm going to talk about digital marketing. So, if you like this video, please like our channel, share and subscribe. Because if you like and share, you can also talk about computer course, professional career, and technology. Technology. So, what is digital marketing? Digital marketing? এটা দেখা যায় যে আমি আগৰ ভিডিঅটোত কিছু কথা পাতিছিলোঁ দুটা কোর্সৰ বিষয়ত কথা বিখেকে এটা হৈছে গ্ৰাফিক ডিজাইন আন এটা হৈছে ডিজিটেল মার্কেটিং তাত এটা কথা কৈছিলোঁ যে আমি ৰাতিপুৱা শুই উঠাৰে পৰা মোবাইলটো কুছৈ থাকো আৰু কুছৈ থাকোতে দেখা পাও কেতিয়াবা কি চাও বিখেকে ইউটিউব চাও হয়তো ফেসবুক চাও আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম বিলাকত আমি ব্ৰাউজ কৰি থাকো যে আমি কিবা এটা টপিকৰ ওপৰত জানিব বিচাৰো বা বেষ্ট শ্বুজ বা বেষ্ট মোবাইল ফোন যেটা আমি ইন্টাৰনেটত সার্চ কৰো আৰু সার্চ কৰাৰ লগে লগে আমাক কিছুমান ৰিজাল্ট দেখায় এটা এই প্ৰথম ৰিজাল্টত তোমালোকে দেখি পাইছা বিশেষকে হয়তো মিন্ত্ৰা Amazon বা Flipkartে সদায় ওপৰত থাকে কেতিয়াবা ভাবি চাইছানে যে গুগলৰে সেইবিলাক কোম্পানী কিয় ওপৰত দিয়ে নিশ্চয় তোমালোকে এই কথাটো কেতিয়াও চিন্তা কৰি চোৱা নাই সো এই গোটেইখিনি হয় বিশেষকে ডিজিটেল মাৰ্কেটিংৰ সহায়ত অৰ্থাৎ তোমালোকেও যদি নিজৰ কিবা এটা প্ৰডাক্ট সেল কৰিব বিচাৰা গুগলৰ সহায়ত অৰ্থাৎ ইণ্টাৰনেট ব্ৰাউজাৰৰ সহায়ত তেতিয়ালে নিশ্চয় নিজৰ প্ৰডাক্ট তোমালোকে ইণ্টাৰনেটত লিষ্ট কৰিব লাগিব এটা লিষ্টেড কেনেকৈ কৰিব লাগিব তাৰ কাৰণে আমি হয়তো এটা ৱেবছাইট বনাব লাগিব সেই প্ৰডাক্টটো সেল কৰিবৰ কাৰণে আৰু সেই ৱেবছাইটটো তোমালোকে ইণ্টাৰনেটৰ গুগলত এপ্লাই কৰিব লাগে যে মই প্ৰডাক্টটো সেল কৰিব বিচাৰোঁ চ' ইয়াৰ সেল কৰাৰ মাধ্যমটো হয়তো বেলেগ বেলেগ হ'ব পাৰে কিছুমানে খালি প্ৰডাক্টটোৰ ইমেজ দিব পাৰে আৰু তলত দিব পাৰে যে ক্লিক লিংক অৰ্থাৎ সেই লিংকটো ক্লিক কৰাৰ পিছত তাত তোমালোকে বাইড বা চেলছ এখন অপশ্যনৰ পেজ পাই যোৱা সেই অপশ্যনৰ পেজখন আচলতে তোমালোকক চেলছ ফানেলৰ জৰিয়তে সেই চেল কৰাৰ কাৰণে সেই প্ৰডাক্টটো চেল কৰাৰ কাৰণে তোমালোকক হেল্প কৰে এজ এ ডিজিটেল মাৰ্কেটাৰ যদি তোমালোকে চিন্তা কৰা কথাটো অকণমান যদি আৰু ডিপলি চোৱা তেতিয়াহ'লে এটা কথা ভাবি চোৱা যে এমেজনেও তাত থকা বিভিন্ন ধৰণৰ প্ৰডাক্টবিলাক এনেকৈ ডিজিটেল মাৰ্কেটিং কৰি গুগলৰ টপ ৰেংকত থাকে আৰু তেনেকৈ মানুহৰ ওচৰত যায় আৰু সেই প্ৰডাক্টবিলাক চেল কৰে এটা এক্সাম্পল হিচাপত লৈছোঁ ধৰি লোৱা হ'ল তোমালোকে এটা খৰি চেল কৰিবলৈ ওলাইছা খৰিটো তোমালোকে নিজে বনাইছা বা কাৰোবাৰ পৰা কম দামত ওলাইছা আৰু সেই খৰিটোকে তোমালোকে এতিয়া ইণ্টাৰনেটৰ সহায়ত মানুহৰ মাজত চেল কৰিবা তাৰ কাৰণে সেই খৰিটো তোমালোকে হয়তো বহুত কোৱান্টিটিত ৰাখিব লাগিব বা বিভিন্ন ধৰণৰ ষ্ট'ৰ হিচাপত তোমালোকে ৰাখিব লাগিব কাৰণ যেতিয়া ইণ্টাৰনেটত চেল কৰিব যোৱা তোমালোকে এটা ৰেঞ্জ ছিলেকশ্যন কৰিব লাগে কাৰণ অসমতে হওক বা অসমৰ বিভিন্ন ধৰণৰ ঠাইবিলাকতে হওক বা গোটেই ভাৰতবৰ্ষতে হওক চেল কৰিব লাগিলে বিভিন্ন ঠাইৰ পৰা অৰ্ডাৰ কিছুমান আহিব আৰু অৰ্ডাৰবিলাক তোমালোকে তোমালোকৰ সেই যিটো ডেলিভাৰী ছিষ্টেম থকা কিছুমান টাই আপ থাকিব তোমালোকৰ এক্সপ্ৰেছ হওক বা DTDC হওক এনেকুৱা ধৰণৰ কিছুমান প্লেটফৰ্ম আছে আৰু প্লেটফৰ্মৰ সহায়ত তোমালোকে সেইবিলাক চেল কৰিব পাৰিবা তাৰ আগতে কিন্তু সেই ঘড়ীটো তোমালোকে এটা ৱেবছাইট বিল্ড কৰি বা চেলছ ফানেল বুলি কয় তাক সেই চেলছ ফানেল বিল্ড কৰি সেই ঘড়ীটো বিক্ৰী কৰাৰ কাৰণে তোমালোকে যত্ন কৰিব লাগিব তো এতিয়া কেনেকৈ ক'ত ক'ত বিক্ৰী কৰিম সাধাৰণতে দেখা যায় ঘড়ীৰ কাষ্টমাৰ ক'ত ক'ত থাকে দেখা যায় যে আমাৰ ফ্লিপকাৰ্টত হয়তো বহুত পপুলেশ্যন তোমালোকৰ নিচিনা ইউথ আছে বা যদি চাওঁ আমি ফেচবুকৰ ক্ষেত্ৰতে চাওঁ ফেচবুকতো বিভিন্ন ধৰণৰ কমিউনিটি আছে কিছুমান গ্ৰুপ আছে সেই গ্ৰুপবিলাকত তেনেকুৱা ঘড়ি পচন্দ কৰা হয়তো বিভিন্ন ধৰণৰ মানুহ থাকিব গতিকে সেই মানুহবিলাকৰ ওচৰত যাবৰ কাৰণে ফেচবুক পেজৰ থ্ৰু সহায়ত বা আমাৰ যিটো লিংক বা আমাৰ যিটো ৱেবছাইট সেই ৱেবছাইট আমি আমাৰ ফেচবুকৰ সহায়ত আমি চেল কৰিব পাৰোঁ ফেচবুকৰ সেই যিটো পেজ বা গ্ৰুপৰ সহায়ত আমি চেল কৰিব পাৰোঁ এতিয়া কথাটো হ'ল ইয়াক দুটা ভাগত ভাগ কৰা হয় যদি আমি অট'মেটিকলি চেল কৰোঁ ধৰি লোৱা হওক আমি জাষ্ট লিংক এটা বনাইছোঁ লিংকটো বনাই আমি চেল কৰি দিছোঁ তাত আমি কোনো পেইড কৰিবলগীয়া হোৱা নাই তেতিয়াহ'লে ইয়াক কোৱা হ'ব অৰ্গেনিক বুলি আৰু যেতিয়া একেটা বস্তুকে আমি ফেচবুকক পইচা দিম ট্ৰেফিক কিনিবৰ কাৰণে অৰ্থাৎ আমি 10 টকা দি আছোঁ বা 100 টকা দি আছোঁ ফেচবুকক তাৰ ফলত আমাক ট্ৰেফিক দি আছে অৰ্থাৎ বিভিন্ন ঠাইৰ পৰা মানুহ আমাৰ সেই ছাইটটোত লিংক কৰি আছে তেতিয়া এই যিটো ছিষ্টেম ইয়াক কোৱা হ'ব পেইড বুলি ঠিক আছে এটা হৈছে অৰ্গেনিক এটা হৈছে পেইড মেথড ইয়াৰ কাৰণে বিভিন্ন ধৰণৰ মেথড আছে বিশেষকৈ গুগল এডছ ফেচবুক এডছ ইনষ্টাগ্ৰাম এডছ আৰু বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ এডছ প্লেটফৰ্ম আছে আৰু সেই এডছবিলাকত আমি এডছ চলাই আমাৰ প্ৰডাক্টবিলাক চেল কৰিব পাৰোঁ হয়তো কিছু হ'লেও তোমালোকে বুজি পাইছা ইয়াৰ বিষয়ে যদি আৰু ডিটেইল জানিব বিচৰা যে ডিজিটেল মাৰ্কেটিঙত একদম প্ৰেক্টিকেলি জানিব বিচৰা তেতিয়াহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিবা এতিয়া ডিজিটেল মাৰ্কেটিঙত যে খালি প্ৰডাক্ট চেলিঙৰ ওপৰতে হয় তেনেকুৱা কথা নহয় তোমালোকে নিজৰ ছাৰ্ভিচ অৰ্থাৎ তোমাৰ যে ৱেডিং ফটোশ্বুট কৰা বা ডক্টৰ তোমালোকে ক্লায়েণ্টছ তোমালোকে বিচাৰি আছা এই ক্লায়েণ্টছ বিচাৰণ কেনেকৈ কৰিবা তাৰ কাৰণে তোমালোকে হয়তো কাৰোবাৰ ফোন নম্বৰ জানিব লাগিব বা ইমেইল জানিব লাগিব যাক তোমালোকে কণ্টেক্ট কৰিব পাৰা বা তোমাৰ যিটো ছাৰ্ভিচ দিয়া কাক মোৰ লাগে সেই অডিয়েঞ্চখিনি তোমালোকে আগতে টাৰ্গেট কৰিব লাগিব আৰু সেই অডিয়েঞ্চখিনি তুমি ছিলেকশ্যন কৰাৰ পিছত সেই মানুহখিনিক তোমালোকে হয়তো ফেচবুক পেজ
গ্রুপ বা ইনস্টাগ্রাম এনেকুয়া ধরনের প্লেটফর্মত বিচারিব লাগিব আর নিজের প্রোডাক্ট বা সার্ভিস তোমালোকে সেল করিব পারা। হয়তো তোমালোকে বুঝি পাইছা যে আসলে ডিজিটাল মার্কেটিং নো কি হয়, কারণ ডিজিটাল মার্কেটিং এখন বহু ডাঙর সাগর বা মহাসাগর বলে কব পারা। আর এই মহাসাগরত তোমালোকে সর সর এনেকা দিক কিছু বিচারি তার কিছু কিছু তোমালোকে নিজের নিজের প্রোডাক্টবিলাক বা সার্ভিসবিলাক সেল করিব পারা। ঠিক আছে, সো আমিও আমার এই জ্ঞানটেগত বিশেষকে দুটা কোর্স অফার করো, প্রফেশনাল রিলেটেড কোর্স। এটা হয়েছে গ্রাফিক ডিজাইন আর আন এটা হয়েছে ডিজিটাল মার্কেটিং। তার লগতে যাকে ভাবি কি মানে একটু কম্পিউটার না জানো, তার কারণে আমি কম্পিউটার রিলেটেড কোর্স DCA PGDCA আর ADCA কোর্স অফার করো। সো এ হল আমার বিশেষ জ্ঞানটেগর কথা। লগতে তোমালোক আরো একটা কথা কো যে যদি তোমালোকে জয়েন করব বিচরা আমার এই ইনস্টিটিউটত, তাহলে তলত একটা নাম্বার ফ্লেশ হয়ে আছে, জাস্ট কল করলে হল, তার গোটেখিনি ইনফরমেশন পাই যাবা আর আমার ইনস্টিটিউটত ভিজিট করব পারিবা। এইখিনি আসলে আজি বিশেষকে ডিজিটাল মার্কেটিংৰ কিছু কথা। আর যদি এতিয়াও তোমালোকে বুঝি পোৱা নাই, তলত কমেন্ট বক্সত কমেন্ট করবা, তার এনসার নিশ্চয় মই দিবলৈ যত্ন করিম। থ্যাংক ইউ, নেক্সট ভিডিওত নতুন একটা টপিকত আরো একবার লগ পাম।